আসসালাম আলাইকুম। ভিক্টর খানে গ'লো। এই ভিক্টৰ দাস যদি আজি ভিক্টৰ খান হ'বলগীয়া হৈছে কিয়? কারণ এই বিজেপি সরকারে বাধ্য করেছে। তাকে এবার কলো, আই রিপিট, আসসালাম আলাইকুম। এই ভিক্টৰ দাস যদি আজি ভিক্টৰ খান হ'বলগীয়া হৈছে কার কারণে? এই বিজেপি সরকার, যখন বিজেপি সরকারে কি কয় হিন্দুত্ববাদ, এই বিজেপি সরকার যখন কি বলে কয় বলে গেরুয়া রং, কিন্তু এই বিজেপি সরকারে কি করিলে আমাক নোয়া করে পেলালে। মই টুপি পিন্ধা আপনাদের দেখিছে, তহতর হেমন্ত বিশ্ব শর্মায় এদিন টুপি পিন্ধিছিল যেটা স্বার্থ আসলে। মোর কোনো স্বার্থ না, আর মই পলিটিক্স কেটেও নকরো, কিন্তু সরকার জিসকা ভি নেই হোগা ভিক্টর দাস ফ্লেক্স দেগা। দ্বিতীয় প্রশ্ন, যোৱাকালি রাতির কাহিনী সকলে দেখিছে। শুৱালকুছিৰ লড়া কেইটা মানে আহি আমার গেট ভাঙি থৈ গুছি গৈছে। মোর মাক কি করেছে? মাক এটেক করবার চেষ্টা করেছে, কিন্তু কি 100ত ডাইল করার পিছত 100ত মুখ কি করেছে? ব্লক করেছে। গার্লফ্রেন্ডে ব্লক করলে ভাল লাগে, 100ত ব্লক করে দিছে। 100 ইমার্জেন্সি নাম্বার, ঠিক আছে। তৃতীয় প্রশ্ন, ভিক্টৰ দাসে আগন্তুক কি করব? ভিক্টৰ দাসে ভিক্টৰ সেনাক এটাই মেসেজ দিব যে কি ঘরত থাক, আর ঘরত থাকি দুনিয়া কেন হিলাব পারি মই শিকাম। জয় অসম, হিন্দু মুসলিম বলে কথা নাই, জয় অসম সদায় কম। আর ভিক্টৰ সেনা জিন্দাবাদ থাক, ভিক্টৰ সেনা জিন্দাবাদ হে, আর ভিক্টৰ সেনা জিন্দাবাদ রহেগা। ঘরত থাক, ভালকে থাক, বাকি মই শিকাম। গোটেই সিস্টেম মোৰ হব, হস্পিটেলো মোৰ হব, শ্মশানো মোৰ হব, জেলো মোৰ হব, সব হব। টেনশন নলবি, ভালকে পঢ়। মই পঢ়াব পৰা নাই, মোৰ ভুল হৈছে, মোক পঢ়াব দিয়া নাই, ঠিক আছে। হাত জোৰ কৰি মোৰ ভিক্টৰ সেনাক মই চৰি কব বিচাৰো, যিখিনিয়ে মোৰ 250 টকাত কোর্স লৈছ, মই পঢ়াব পৰা নাই। কিয় জানানে? পঢ়াব দিয়া নাই। মই বৰ আশা কৰি পঢ়াম বুলি আহিছিলো জেলৰ ভিতৰৰ পৰা, ঠিক আছে। চবৰে কথা শুনো আজিকালি। বাকী গোটেই ভিক্টৰ সেনাক ভৰিত ধৰি মই প্ৰণাম কৰিছো, এই সিংহাসন তহতৰ হব, ঠিক আছে। জয় অসম, হিন্দু মুসলিম বুলি কথা নাই। জয় অসম, আকৌ এবাৰ কওঁ, হিন্দু মুসলিম শিখ আছে। আই ৰিপিট, জয় অসম।